नमस्कार स्वागत आपुनि चाइसे दिनटोर शिरोनाम स्टुडियोत मय जयंत माधव गोस्वामी आरु दिनटोर शिरोनामत आरम्भनिते ब्रेकिं निउज 6 जुनत घोषणा हबो एचएसएलसीर फलाफल शनिबारे पुवा 9 बजात घोषणा करा हबो एचएसएलसीर फलाफल प्रथमबारलै अनलाइनत दिया हबो हाइस्कुल शिक्षान्त परीक्षार फलाफल संबादमेलत घोषणा हिमन्त विश्व शर्मार परीक्षार फलाफल लबलै विद्यालयलै शिक्षार्थीसकल आहिब नालागे पिडिएफ फाइल जुगे फलाफल लाभ करिब शिक्षार्थीसकले 10ৰ পৰা 15 জনৰ ভিতৰত এইচএসৰ ফলাফল ঘোষণা কৰাৰ কথা উল্লেখ কৰে শিক্ষামন্ত্ৰীগৰাকীয়ে। পুনৰ জনাও 6 জুনত ঘোষণা হ'ব হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল শনিবাৰে পুৱা 9 বজাত ঘোষণা হ'ব হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল প্ৰথমবাৰলৈ অনলাইনত দিয়া হ'ব হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল সংবাদমেলত শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা পৰীক্ষাৰ ফলাফল লবলৈ বিদ্যালয়লৈ অহাৰ প্ৰয়োজন নাই শিক্ষাৰ্থীসকলে পিডিএফ ফাইল যোগে অনলাইনত লাভ কৰিব শিক্ষাৰ্থীসকলে ফলাফল इफाले 10ৰ পৰা 15 জনৰ ভিতৰত উচ্চতৰ মাধ্যমিকৰ ফলাফল ঘোষণা কৰাৰ কথা উল্লেখ কৰে মন্ত্ৰী শৰ্মাই। चतुर्थ पर्यायर लकडाउन आज अंतिम तो दिन कईर नतून नीति निर्देशनार आरम्भ हम लकडाउन 5.0 आनलक वन नाम दिया पंचम पर्यायर लकडाउन कि क्षेत्र शिथिलता आनलक वन एक जून आनलक वन नामेरे लकडाउन 5.0 31 मेत चतुर्थ पर्यायर लकडाउन अंत पड़ार लगेगे एक जुनर पर देखत आरम्भ हब पंचम पर्यायर लकडाउन लकडाउन 5.0 लकडाउन नीति नियम बहु शिथिलतार केन्द्रीय गृह मंत्रालय जारी करिसे नीति निर्देशना अनुसरी पंचम पर्यायर लकडाउन कन्टेनमेंट जोन 30 जून पर्यंत अब्याहत थाकिब लकडाउन आनहाते तीनिटा पर्यायत नन कन्टेनमेंट जोन शिथिल करा हब लकडाउन आन जुनर पर खोला हब धर्मियों अनुष्ठान शपिंग मल होटेल पार्लार पंचम पर्यायर लकडाउन नाथाके आंतराज्यिक भ्रमणर बाधा कोनो अनुमति पत्र नालागिब आंतराज्यिक भ्रमणर बाबे पंचम पर्यायर लकडाउन केतामान क्षेत्रते थाकिब निषेधाज्ञा निषेधाज्ञा थाकिब आंतराष्ट्रीय विमान सेवात सिनेमा हल सुइमिंग पुल उद्यान थिएटर बार प्रेक्षागृह आदि बंध थाकिब परिस्थिति साय सिनेमा हल मेट्रोक लई लोवा हब सिद्धांत शिक्षानुष्ठान खोलार क्षेत्रतो राज्य समूहरे आलोचनात मिलित हई लोवा हब सिद्धांत पंचम पर्यायर लकडाउनतो सकलोके सामाजिक दूरत्व बजाय रखार आह्वान गृह मंत्रालयर पंचम पर्यायर लकडाउन निषेधाज्ञा थाकिब सामाजिक राजनैतिक क्रिया मनोरंजन शैक्षिक धर्मियों बा जिकोनो धरणर सांस्कृतिक अनुष्ठान बा बृहत् जनसमावेशत परिस्थिति चाय परवर्ती समयते उठाय लोवा हब पारे एई निषेधाज्ञा पंचम पर्यायर लकडाउनतो विवाहत 50 जन आरु शेषकृत्यत 20 जन लोके उपस्थित थाकिब पारिब निशा 9 बजार पारा पुवा 5 बजालै अब्याहत थाकिब सान्ध्य आईन লগতে 65 বছর উর্ধর 10 বছর অনুর্ধর আর গর্ভবতী মহিলাক ঘরত থাকার পরামর্শ দিছে গৃহ মন্ত্রালয়ে নিউজ ডেস্ক রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট মহানগরীক লকডাউন ভঙ্গকারীর ভয়ঙ্কর কাণ্ড স্কুটিত অহা দুই যুবকে চুঁচুৰাই নিলে কর্তব্যরত যানবাহন আরক্ষীর জোয়ানক উদণ্ড স্কুটি চালকর অটোপালিত আহত হল কনিষ্টবল উজ্জ্বল সিনহা রাজপথত কর্তব্যরত কনিষ্টবলক মহতিয়াই নিছিল দুই উদণ্ড যুবকে 12 ঘণ্টার পিছতো সন্ধান নাই দুই উদণ্ড স্কুটি চালকর সম্প্রতি ঘরতে চিকিৎসাধীন কনিষ্টবল উজ্জ্বল সিনহা দেশত চলি থকা চতুর্থ পর্যায়ের লকডাউনের মাজতে শনিবারে বিয়লি মহানগরীত সংঘটিত হয়েছিল এক চাঞ্চল্যকর ঘটনা
মহানগরী জয়নগরৰ পিপকোত লকডাউন ভঙ্গ কৰি স্কুটিত অহা দুই যুৱকে 50 মিটাৰ দূৰত্বলৈ সূচনাই নিছিল। সেই স্থানত কৰ্তব্যৰত অৱস্থাত থকা যান বাহন শাখাৰ এইগৰাকী কনিষ্টবল উজ্জ্বল সিনহাক স্কুটিখন ৰখাবলৈ লওঁতেই কনিষ্টবলগৰাকীক মহতিয়াই পলাই গৈছিল দুই স্কুটি আৰোহী। মই ভাবিছিলোঁ অলপ ৰখাব নেকি, আগত গৈ পেলাই তেওঁলোকে নৰখালে। তাৰপিছতে মই তেওঁৰ পিছত অকণমান দৌৰিলোঁ। ইফালে যিজন বহি আছিল তেওঁৰ হাতত এটা বেগ আছিলে, মই বেগটো ধৰিবলৈ মই চেষ্টা কৰিলোঁ, ধৰিলোঁ। পিছৰ ল'ৰাজনে ক'লে চাগে যে মানুহটো ধৰিছে, তেওঁ হঠাৎ স্পীডটো বঢ়াই দিলে, চিচুৰাই নিয়া হ'ল। যিহেতু আমি তেওঁলোকৰ কাৰণেই আমি ডিউটি কৰি আছোঁ, দুজন উঠিছে, যদি তেওঁ ৰখাই পেনাই যদি মোক ক'লে হয় কিবা প্ৰব্লেম আছিল বুলি হয়তো মই যাব দিলোঁ হয়, কিন্তু সেয়ে নকৰি পেনাই তেওঁ মোক এইখিনি কৰি পেনাই চুচুৰাই লৈ গ'ল। আৰু ওচৰতো ইমান মানুহ নাছিলে যিহেতু ধৰাৰ আমি চেষ্টা কৰিব নোৱাৰিলোঁ। দুৰ্ভাগ্যৰ বিষয়, এই ঘটনা সংঘটিত হোৱাৰ 12 ঘণ্টাৰ পাছতো মহানগৰ আৰক্ষীয়ে সন্ধান উলিয়াব পৰা নাই দুই উদণ্ড স্কুটি চালকৰ। সেই দুই স্কুটি আরোহীর সন্ধানত নামি পড়ছিল মহানগর আরক্ষী, আর এই পথৰ দুয়োকাষে থকা সিসিটিভি ভিজুয়াল সংগ্রহ চেষ্টা চলাইছিল মহানগর আরক্ষী। কিন্তু দুর্ভাগ্যর বিষয়, দুই পথত থকা সিসিটিভি বিকল হওয়ার বাবে এই পর্যন্ত কোনো ধরনের সন্ধান উলিয়াব পৰা নাই দুই স্কুটি আরোহী। সকলোৱে বিচাৰিছে লকডাউন অমান্য কৰি কৰ্তব্যৰত আৰক্ষীৰ ওপৰত বৰ্বৰতা দেখুওৱা তেনে নিকৃষ্ট মানসিকতাৰ লোকক অতি শীঘ্ৰেই আৰক্ষী গ্ৰেপ্তাৰ কৰি কঠোৰতকৈ কঠোৰতম শাস্তি প্ৰদান কৰক। ইপিনে দুই স্কুটি আৰোহীৰ আক্ৰমণত মূৰত আৰু হাতত আঘাত পাই সম্প্ৰতি ঘৰতে চিকিৎসাধীন হৈ থাকিবলগীয়া হৈছে যান বাহন শাখাৰ কনিষ্টবল উজ্জ্বল সিনহা। কেমেৰা পাৰ্চন প্ৰভা সিঙৰ সহযোগত ভাস্কৰ জ্যোতি হাজৰিকা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। বঙাইগাঁও জিলাৰ পঞ্চগাঁৱৰ এজন যুৱকৰ গাত কোভিড-19 ধৰা পৰাৰ পিছত এতিয়া সমগ্ৰ বৈতামাৰী অঞ্চলত এক আতংকময় পৰিৱেশে বিৰাজ কৰিছে। হায়দৰাবাদৰ পৰা আহি যুৱকজনে নিজ গাঁৱত ঘূৰি ফুৰাৰ ফলত এতিয়া স্বাভাৱিকতে শংকিত তথা আতংকিত হৈ পৰিছে অঞ্চলটোৰ লোকসকল। গণসংক্ৰমণৰ ভয়। বঙাইগাঁৱৰ বৈতামাৰী পঞ্চগাঁৱত উত্তেজনা। কোভিড-19 সংক্ৰমিত যুৱকৰে মিলা মিছা কৰি আতংকত দিন কটাইছে গাঁওবাসীয়ে। বঙাইগাঁৱৰ বৈতামাৰী পঞ্চগাঁৱৰ দৃশ্যয়া। পিপিই কিট পৰিহিত স্বাস্থ্যকৰ্মীয়ে এম্বুলেঞ্চত নিছে এটা পৰিয়ালক। পৰিয়ালটোৰ প্ৰতিজনকে কোৱাৰেণ্টাইন কৰা হৈছে ধনতলা মজুলীয়া বিদ্যালয়ত। ইয়াৰ আঁৰত আছে পৰিয়ালটোৰে 18 বছৰীয়া যুৱক লতিফ আহমেদ। ঈদৰ দিনা গাঁৱৰ বহুজনৰে সৈতে মিলা মিছা কৰা লতিফৰ দেহত ধৰা পৰিছে কোভিড-19 পজিটিভ। গাঁওবাসীলৈ কোভিড-19 সংক্ৰমণৰ শংকা লতিফৰ পৰিয়ালৰ সদস্যৰ পৰাও, কাৰণ পৰিয়ালৰ সৈতে এটা ৰাতি একেলগে আছিল লতিফ আহমেদ। হায়দৰাবাদত কৰ্মৰত লতিফ ঈদৰ পূৰ্বে ঘৰলৈ আহিছিল। ৰাজ্যত প্ৰৱেশ কৰিয়েই ধুবুৰীৰ কোৱাৰেণ্টাইন চেণ্টাৰত 7 দিন থাকি ঈদৰ আগদিনা অৰ্থাৎ 24 মে'ত নিজ গৃহত উপস্থিত হৈছিলহি লতিফ। জিলা প্ৰশাসনে লতিফক হোম কোৱাৰেণ্টাইনৰ নিৰ্দেশ দিছিল যদিও প্ৰশাসনৰ নিৰ্দেশ নামানি লতিফে ঈদৰ দিনা মিলা মিছা কৰে গাঁৱৰ বহুজনৰ সৈতে। পৰৱৰ্তী সময়ত জিলা প্ৰশাসনে লতিফ আহমেদক কোৱাৰেণ্টাইন কৰে ধনতলা মজুলীয়া বিদ্যালয়ত, আৰু কোৱাৰেণ্টাইন চেণ্টাৰত থকা অৱস্থাতে এই যুৱকজনৰ দেহত কোভিড-19 পজিটিভ ধৰা পৰাত হোৱা দোৱা লাগিছে গাঁওখনত। যোৱাকালি তেওঁৰ পজিটিভ ৰিজাল্ট আহে, ইয়াৰ পৰা তেওঁ হস্পিটেললৈ লৈ যায়। 24 তাৰিখে ঘৰতে আছিল, হয় তেওঁ 24 তাৰিখ ঘৰতে আছিল, পৰিয়ালৰ লগত আছিল। আৰু এতিয়া এই অঞ্চলৰ গোটেই অঞ্চলৰ মাজত এই খবৰটোৱে আচলতে আতংকিত সৃষ্টি কৰিছে। ঈদৰ দিনা লতিফৰ সংস্পৰ্শলৈ আহিছিল বহুজন। লতিফক কোৱাৰেণ্টাইন কৰাৰ পিছতো গাঁৱৰ বহুজনৰ সৈতে সংস্পৰ্শলৈ আহিছিল লতিফৰ মাক দেউতাক ভায়েক। ঘৰত এটা ৰাতি কটাই যোৱাৰ বাবে লতিফৰ পৰিয়ালটোক তথা পিতৃ মাতৃ আৰু ভাতৃক কোৱাৰেণ্টাইন কৰিছে জিলা প্ৰশাসনে। কিন্তু এতিয়া আতংকত দিন কটাইছে গাঁওবাসীয়ে। লতিফৰ সংস্পৰ্শলৈ অহা লোকসকলক চিনাক্ত কৰি জিলা প্ৰশাসনক কোৱাৰেণ্টাইন কৰাৰ আহ্বান জনাইছে স্থানীয় লোকে। দেখা গ'ল যে এই ঘৰখন কিন্তু ঈদৰ কথা, গোটেই ওচৰ চুবুৰীয়া ইফাল উফাল একদম গোটেই চাৰিওফালে চিচি দি গৈছে। এতিয়া আমি এই অঞ্চলৰ ৰাইজ
নিয়াৰেষ্ট মানুহখিনি আমি বিপদজনক আতংকিত হৈ পৰিছোঁ আৰু আতংকিত যিমান মানুহ হৈছে তাতকৈ বেছি সজাগ আৰু সচেতন হোৱাৰ প্ৰয়োজন আৰু আমি স্থানীয় প্ৰশাসনক দাবী জনাম যে তেওঁ যিবিলাক মানুহৰ লগত সংস্পৰ্শত হৈছিল সেই মানুহবিলাকক কোৱাৰেণ্টাইন কৰক। একে সময়তে পোহৰলৈ আহিছে লতিফ। ধুবুৰীৰ পৰা যাত্ৰীবাহী টেম্পোত বহু লোকৰ সৈতে একেলগে ঘৰলৈ অহাৰ তথ্য। সমগ্র ঘটনায় আতঙ্কৰ সৃষ্টি কৰিছে অঞ্চলটোত, সৃষ্টি হৈছে গণ সংক্রমণৰ ভয়। বঙাইগাঁৱৰ পৰা কেমেৰা পার্সন ঘনশ্যাম ৰায়ৰ সৈতে উপানন্দ শর্মা, নিউজ 18, অসম নর্থ ইষ্ট। আৰু ইফালে আৰক্ষীৰ জালত পৰিছে নগাঁৱৰ কোৱাৰেণ্টাইন চেণ্টাৰৰ পৰা পলায়ন কৰা এজন যুৱক। নগাঁও আৰক্ষী অভিযান চলাই বৰঘাটৰ পৰা আটক কৰে এই যুৱকজনক। কিন্তু কোৱাৰেণ্টাইন চেণ্টাৰৰ পৰা পলায়ন কৰা কোন এই যুৱকজন? অভিনন্দনক জালত পেলালে আৰক্ষীয়ে। কোৱাৰেণ্টাইন হোৱাৰ ভয়ত নিশা নগাঁৱৰ ভোগেশ্বৰী ফুকননি অসামৰিক চিকিৎসালয়ত থকা কোৱাৰেণ্টাইন চেণ্টাৰৰ দুমহলীয়া বিল্ডিঙৰ পৰা জাঁপ মাৰিছিল অভিনন্দন দাস নামৰ এজন যুৱকে। বহিৰাজ্যৰ পৰা আহি কন্দলি হাস্পতালত কোৱাৰেণ্টাইন থকা অভিনন্দনক পৰৱৰ্তী সময়ত ভোগেশ্বৰী ফুকননি অসামৰিক চিকিৎসালয়ত আইচলেচনত ৰখা হৈছিল। আইচলেচনত থকা অভিনন্দনে শনিবাৰে নিশা ভোগেশ্বৰী ফুকননি অসামৰিক চিকিৎসালয়ৰ পৰা পলায়ন কৰাৰ পিছতে স্বাস্থ্য বিভাগে আৰক্ষীৰ ওচৰত দাখিল কৰে এজাহাৰ। সেই এজাহাৰৰ ভিত্তিতে দেওবাৰে পুৱা নগাঁও আৰক্ষীৰ উপ আৰক্ষী অধীক্ষক মানস শইকীয়াৰ নেতৃত্বত যোৱা এটা দলে বৰঘাট বাইপাছৰ পৰা আটক কৰে অভিনন্দনক। উল্লেখ্য যে ভোগেশ্বৰী ফুকননি অসামৰিক চিকিৎসালয়ৰ পৰা পলায়ন কৰাৰ পিছতেই অভিনন্দনে চহৰখনৰ মৰিকলং শিৱ মন্দিৰত আশ্ৰয় লৈছিল। নিশা মন্দিৰত কটোৱা অভিনন্দনে পুৱা কচুৱাৰ নিজ গৃহলৈ ঘূৰি যোৱাৰ উদ্দেশ্যে বৰঘাট বাইপাছত উপস্থিত হৈছিলগৈ। কিন্তু বৰঘাট বাইপাছত থকা অৱস্থাত আৰক্ষীয়ে অভিনন্দনক বিচাৰি উলিয়াবলৈ সক্ষম হয় আৰু অভিনন্দনক আটক কৰি এখন এম্বুলেঞ্চত পুনৰ চিকিৎসালয়লৈ লৈ আনে আৰক্ষীয়ে। ইতিমধ্যে অভিনন্দনৰ নমুনা স্বাস্থ্য বিভাগে সংগ্ৰহ কৰিছে যদিও বৰ্তমানলৈকে স্বাস্থ্য পৰীক্ষাৰ ফলাফল অহা নাই। নগাঁৱৰ পৰা নীলোৎপল বৰা, নিউজ 18, অসম নৰ্থ ইষ্ট। দিনটোৰ শিৰোনামৰ এক ব্ৰেকিং নিউজ। মহানগৰীত পুনৰ দুটা স্থানক কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে। বৰবাৰীক কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছে আৰু তাৰ সমান্তৰালকৈ জাপৰিগুগৰ আজানপীৰ পথক কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছে প্ৰশাসনে। আনহাতে কণ্টেইনমেণ্ট জ'নৰ পৰা আঁতৰিল মহানগৰীৰ দুটা স্থান। কণ্টেইনমেণ্ট জ'ন মুক্ত হ'ল ফটাকী লামবাৰী আৰু ফাঁচী বজাৰ। শনিবাৰে কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছিল বেটকুছিক। কণ্টেইনমেণ্ট জ'নৰ পৰা আঁতৰোৱা হৈছিল ৰুক্মিণীগাঁৱক। পুনৰ জনাইছোঁ, মহানগৰীত পুনৰ দুটা স্থানক কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছে। এই স্থান দুটা হৈছে বৰবাৰী আৰু জাপৰিগুগ। জাপৰিগুগৰ আজানপীৰ পথক কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ। ইফালে কণ্টেইনমেণ্ট জ'নৰ পৰা আঁতৰিল মহানগৰীৰ দুটা স্থান। কণ্টেইনমেণ্ট জ'ন মুক্ত হ'ল ফটাকী লামবাৰী, ফাঁচী বজাৰ। আনহাতে শনিবাৰে কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰা হৈছিল বেটকুছিক আৰু কণ্টেইনমেণ্ট জ'নৰ পৰা মুকলি কৰা হৈছিল ৰুক্মিণীগাঁৱক। সোমবাৰৰ পৰা নতুন নীতি নিৰ্দেশনাৰে লকডাউন 5.0। পঞ্চম পৰ্যায়ৰ লকডাউনত 8 জুনৰ পৰা দেশত খুলিব শ্বপিং মল, ৰেষ্টোৰাঁ, চেলুন, পাৰ্লাৰ। কিন্তু কি কি নিৰ্দেশনা মানি চলিব লাগিব আনলক 1-ত? সোমবাৰৰ পৰা 30 জুনলৈ দেশত চলিব পঞ্চম পৰ্যায়ৰ লকডাউন। লকডাউন এটা মাহলৈ বৃদ্ধি হলেও কণ্টেইনমেণ্ট জ'নৰ বাহিৰে বাকী সকলো ক্ষেত্ৰত অনা হৈছে পূৰ্বতকৈ শিথিলতা। ইয়াৰে ভিতৰত বিশেষকৈ জুন মাহতে খোল খাব হোটেল, ৰেষ্টুৰেণ্ট আৰু চেলুন হ'ব। দেশত আৰম্ভ হ'ব পঞ্চম পৰ্যায়ৰ লকডাউন আৰু পঞ্চম পৰ্যায়ৰ লকডাউনত খোলা হ'ব হোটেল, ৰেষ্টুৰেণ্ট আৰু চেলুন। কেইবাটাও নতুনত্ব অৰ্থাৎ নতুন নিয়মেৰে খোলা হ'ব হোটেল, ৰেষ্টুৰেণ্ট আৰু চেলুনসমূহ। কেতবোৰ নতুন নীতি নিয়মৰ মাজেৰে জুন মাহৰ প্ৰথম অথবা দ্বিতীয় সপ্তাহত ৰাইজৰ বাবে মুকলি হ'ব হোটেল, ৰেষ্টুৰাঁ আৰু চেলুনসমূহ, যাৰ বাবে দেওবাৰৰ পৰা চলাইছে প্ৰস্তুতি। দুটা মাহতকৈ অধিক সময় ধৰি তলা ওলমি থকা চেলুনসমূহত কৰা হৈছে চাফ চিকুণ। গুৱাহাটী আগশাৰী চেলুনসমূহৰ ক্ষেত্ৰত গ্ৰাহকে মাস্ক পিন্ধাটো হ'ব বাধ্যতামূলক। ইচ্ছা কৰিলে গ্ৰাহকে লগত নিব পাৰিব কাপোৰ অথবা নিজৰ লাগতিয়াল সামগ্ৰী। চেলুনত প্ৰৱেশ কৰাৰ লগে লগে গ্ৰাহকে কৰিব লাগিব পঞ্জীয়ন। গভৰ্ণমেণ্টৰ যোনটো নৰ্মছ আছে সেইটো আমি ফ'ল' কৰিম। আপোনাৰ যেনেকৈ চেনিটাইজেশ্যন হয় ন, চেনিটাইজেশ্যন হাইজিন এইবিলাক মেইনটেইন কৰিব লাগিব। এণ্ড আমাক গ্ল'ভছ পিন্ধিব লাগিব, মাস্ক পিন্ধিব লাগিব,
আৰু পাৰিলে আমাক ফেচ শ্বিল্ডবিলাক ল'ব লাগিব, যোনটো ফেচ শ্বিল্ড হয় আমাৰ কাৰণে মানে, আৰু যোনটো কাষ্টমাৰবিলাক আছে তেওঁলোকক মানে তেওঁলোককো মাস্ক পিন্ধিব লাগিব আৰু গ্লভছ পিন্ধিব লাগিব, আৰু আমি যোনটো ইনফ্ৰাৰেড যোনটো থাৰ্মোমিটাৰ আছে সেইটো আমি ষ্টেপবিলাক যোনটো আমি লৈছোঁ আৰু দোকানৰ বাহিৰত আমি এইটো লগাই দিম থাৰ্মোমিটাৰটো, আৰু চেনিটাইজাৰ থাকিব। ইয়াৰোপৰি চেলুনৰ লগত জড়িত লোকে পৰিধান কৰিব লাগিব গ্লভছ, মাস্ক আৰু ফেচ শ্বিল্ড। ঠিক একেদৰে চেলুনৰ নিচিনাকৈ ৰেষ্টুৰাসমূহেও কৰিছে গ্ৰাহকৰ বাবে পৰিষ্কাৰ পৰিচ্ছন্নতা। গ্ৰাহকে খাদ্য গ্ৰহণ কৰিবলৈ আহোঁতে মাস্ক পিন্ধাৰ লগতে ৰেষ্টুৰাখনত এইবাৰ সোমাব পাৰিব পূৰ্বতকৈ 50% লোক। হেণ্ড ৱাশ্ব কৰিব, তাৰপিছত চেনিটাইজাৰ লগাব, তাৰপিছত এখন টেবুলত এনে 4 জনকৈ বহা হয়, 2 জনকৈ বহিবলৈ দিম। টেক অভাৰটো হৈ আছে, পেকিং দি আছোঁ, দূৰত থৈ দিওঁ আমি লৈ যায়। মাস্ক পিন্ধাটো বাধ্যতামূলক হ'ব, সকলোৱে মাস্ক পিন্ধি আহিব লাগিব। এতিয়া অপেক্ষা মাথো জিলা প্ৰশাসনৰ নীতি নিৰ্দেশনাসমূহলৈ। নতুন নীতি নিৰ্দেশনাৰ পিছতে পৰ্যায়ক্ৰমে খোলা হ'ব হোটেল, ৰেষ্টুৰাঁ লগতে চেলুনসমূহ। কেমেৰাত অঞ্জন ডেকাৰ সৈতে হীৰক জ্যোতি মালাকাৰ ৰিপৰ্ট, News 18, অসম, নৰ্থ ইষ্ট। কোৱাৰেণ্টাইন চেণ্টাৰৰ এটা ভাইৰেল ভিডিঅ'ই তোলপাৰ লগাইছে এতিয়া ৰাজ্যত। বকলিয়াঘাটৰ সোণপুৰাত থকা কোৱাৰেণ্টাইন চেণ্টাৰ চৌহদৰ এটা বিশেষ দৃশ্যই আতংকৰ সৃষ্টি কৰিছে স্থানীয় আৱাসীসকলৰ মাজত। কিন্তু কি এই ভিডিঅ'টো? যিখিনি মানে কৰোণা হৈ গুৱাহাটী লৈ গৈছিলে, তো বেডবিলাক ইয়াত জ্বলোৱা হৈছিলে, কিন্তু আমাৰ গাঁৱৰ আহি ছাগলী আহি মানে এইখিনি বস্তুতে খুচৰি আছে, আকৌ মানে খাই আছে কিবা বস্তু। পিপিই কিট নহয়, কোভিড পজিটিভ রোগীর কাপড়ে ভয়ঙ্কর লোড়া ধেমালি। কোয়ারেন্টাইন সেন্টারের একটা ভাইরাল ভিডিওয়ে উদঙাইছে একাংশ চিকিৎসা কর্মীর চরম দায়িত্ব জ্ঞানহীনতা। রাজ্যের প্রান্তে প্রান্তে পিপিই কিট যতে ততে উদ্ধার হওয়াক লৈ প্রতিক্রিয়া অব্যাহত থাকার সময়তে কার্বি আংলং জেলার বকলিয়াঘাটর সোনপুরা থাকা কোয়ারেন্টাইন সেন্টার সৌহদর এটা বিশেষ দৃশ্যই স্থানীয় আবাসী সকলের মাজত আতঙ্কর সৃষ্টি করেছে। ভালদরে চাওক এই দৃশ্য। কোয়ারেন্টাইন সেন্টারট ইতিমধ্যেই ধরা পড়া কোভিড পজিটিভ রোগীর বিছনা কাপড় আদি মাটিত পুতি অথবা জ্বলাই নষ্ট করার বিপরীতে কোয়ারেন্টাইন সেন্টারের পিছফালে এনেকৈ মুকলিভাবে পেলাই থা হয়েছে। আর সেইখিনিতেই সোনপুরা গাঁওর পশুধনে এনেদরে নিজের খাদ্য বিচারিছে, যার ফলত এই পশুধন পুনের গাঁওখনলৈ ঘুরি গৈ মারাত্মক করোনার বাহক হব পারে। কিন্তু মন করবলগিয়া যে এই ক্ষেত্রত কোনো কান হার নাই কর্তৃপক্ষের, যার বাবে কোয়ারেন্টাইনত থাকা এজন সচেতন যুবকে সামাজিক মাধ্যমত এই ভিডিও আপলোড করে কর্তৃপক্ষক দৃষ্টিগোচর করার প্রয়াস করেছে। যিখিনি মানে কৰোণা হৈ গুৱাহাটী লৈ গৈছিলে, তো বেডবিলাক ইয়াত জ্বলোৱা হৈছিলে, কিন্তু আমাৰ গাঁৱৰ আহি ছাগলী আহি মানে এইখিনি বস্তুতে খুচৰি আছে, আকৌ মানে খাই আছে কিবা বস্তু। এইখিনি আকৌ আমাৰ গাঁৱত যদি মানে যায়গৈ এইখিনি ছাগলী, মানে এই ছাগলী পৰা বেমাৰটো আকৌ মানুহৰ ওচৰত যাব নেকি, তাকে ভাবিছোঁ কি হৈছে। নহ'লে এটা কমপ্লেইন দিব পৰা যায় আমাৰ গাঁওখিনিয়ে যে ছাগলী গৰু ইয়াত সোমাব দিব নালাগে বুলি কয়। যিখিনি মানে কৰোণা হৈ গুৱাহাটী লৈ গৈছিলে। ব্যুৰো ৰিপৰ্ট, News 18, অসম, নৰ্থ ইষ্ট। মৰিয়নীৰ গাভৰু পৰ্বতত লোমহৰ্ষক হত্যাকাণ্ড। গণপ্ৰহাৰত গুৰুতৰভাৱে আহত হৈ GMCHত মৃত্যুক আঁকোৱালি ললে দেৱাশীষ গগৈ নামৰ যুৱকজনে। ইতিমধ্যে নৃশংস হত্যাকাণ্ডৰে জড়িতৰ অভিযোগত 4 জনক আটক কৰিছে আৰক্ষীয়ে। চাৰি গাভৰু চাহ বাগিচাৰ সমীপত সংঘটিত হৈছিল মাৰপিটৰ ঘটনা। গণপ্ৰহাৰত নিহত হৈছিল দেৱাশীষ গগৈ নামৰ যুৱকজন। মা হালধিৰ গোন্ধ মাৰ নৌ যাওঁতে কপালৰ সেন্দুৰ মচিলে তামোলপুৰৰ এগৰাকী নৱবিবাহিতাই, কিয়নো তলাবন্ধৰ মাজতে বহিৰাজ্যত অকাল মৃত্যুক আঁকোৱালি ললে মহিলাগৰাকীৰ স্বামীয়ে। বেংগালুৰুত অসুস্থ হৈ অকাল মৃত্যুক আঁকোৱালি লোৱা চন্দ্ৰকুমাৰ দাসৰ তামোলপুৰৰ বাসগৃহত এতিয়া শোকাকুল পৰিৱেশ। ইয়াতকৈ বেদনা হয়তো আৰু কাকো নালাগে। বিশ্বজুৰি কৰোণাই আতংক বিয়পোৱাৰ সময়তেই বাক্সাৰ তামোলপুৰৰ এটা পৰিয়াললৈ নামি আহিছে ঘোৰ অমানিশা।
বহিরাজ্যত স্বামীর মৃত্যু। আনফালে বাসগৃহত এক হৃদয় বিদারক দৃশ্য। লকডাউনের পূর্বে বাক্সার তামুলপুরের হরিণচরা গাঁওয়ার চন্দ্রকুমার দাস নামের এজন যুবকে কর্মার সন্ধানত ঢাপলি মেলিছিল বেঙ্গালুরুলৈ। তারপিছতেই লকডাউনের বাবে দেশ স্তব্ধ হয়ে পড়ার সময়ত হঠাৎ অসুস্থ হয়ে যুবকজন ভর্তি হয়েছিল চিকিৎসালয়ত। চিকিৎসালয়তে যুবকজনের মৃত্যুর সঙ্গে যুঁজি যুঁজি শেষত বাধ্য হয় হার মানিবলৈ। লকডাউনের বাবে চন্দ্রর নচ্ছর দেহ নিজ গৃহলৈ আনিব নোৱাৰে আপনজনে। ইফালে মাত্র এটা বছর পূর্বে বিবাহপাশত আবদ্ধ হয়েছিল এই চন্দ্রকুমার দাস। পত্নী বিচিত্রা এতিয়া অন্তঃহত্যা। যি সময়ত স্বামীর মৃত্যুর বাবে এফালে গাঁৱৰ মানুহে মচি দিছে বিচিত্রার কপালৰ সেন্দুর, সেই সময়তেই প্রসব বেদনাত ছটফুটাই থকা চন্দ্রর পত্নী বিচিত্রাক এইদরেই লৈ যোৱা হল চিকিৎসালয়লৈ। এফালে স্বামীর হৈতে চিরবিচ্ছেদ, আনফালে পৰিয়াললৈ নতুন সদস্যৰ আগমনী। এক জটিল সন্ধিক্ষণৰ সাক্ষী হৈ ৰৈছে এই পৰিয়ালটো। ল'ৰাটো গৈছিল বেংগালুৰুত কাম কৰিবলৈ, বহুত দিন ধৰি কাম কৰি আছে, আজি নতুন নহয়, বহু বছৰ ধৰি কাম কৰি আছে। তাত যাই মানে কিবা এতিয়া বেমাৰ পৰিছে, কিন্তু তেওঁক মেডিকেলত নিয়া হৈছে। কাৰ পৰ্শতেও মানে বেমাৰটো থাকিব পাৰে কৰোণা, সেইকাৰণে আমি তাতেই সৎকাৰ কৰিবলৈ দিছোঁ। ইয়াতে আনিলে হয়তো ৰোগীটোৰ গাত নাই, বেলেগৰ গাত থাকিব পাৰে। তেওঁৰ লগতে আৰ্মিও আহিব, পুলিচেও আহিব, তাৰপিছতে ড্ৰাইভাৰ আহিব। হৈ যোৱাবোৰ হৈ গ'ল, কিন্তু আহিবলগীয়া দিনবোৰ ভাল হোৱাৰ কামনা কৰিছে সকলোৱে। ইফালে এই জটিল সময়ত ভাতৃৰ সৈতে একেলগে কাম কৰিবলৈ গৈ বহিৰাজ্যত আবদ্ধ হৈ থকা চন্দ্ৰৰ ভাতৃ ফুলকুমাৰ দাসকো ঘৰলৈ উভতাই অনাৰ ক্ষেত্ৰত ব্যৱস্থা ল'বলৈ চৰকাৰক আহ্বান জনাইছে পৰিয়ালটোৱে। মুছলপুৰৰ পৰা মনোহৰ বংশী, নিউজ 18 অসম, নৰ্থ ইষ্ট। দিনটোৰ শিৰোনামত ক্ষন্তেক সময়ৰ বাবে লৈছোঁ আন এটি বিৰতি।